এয়া হল ধুবুৰী জিলাৰ গৌৰীপুৰত থকা গণেশ মন্দিৰ। গণেশ মন্দিৰটোৰ বিষয়ে আপোনালোকক আজি জনাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। গণেশ মন্দিৰ আখৰাত উলহ মালহৰে প্ৰতি বছৰতে গণেশ চতুৰ্থী উৎসৱ পালন কৰা হয়। কিন্তু কৰোণাৰ সময়ত দুটা বছৰ এই উৎসৱ পালন কৰা হোৱা নাছিলে। গণেশ চতুৰ্থী উৎসৱটো 1901 চনৰ পৰা পালন কৰা হৈ আহিছে। এই গণেশ চতুৰ্থী উৎসৱৰ কিছুমান নীতি নিয়ম আছে, যিটো নীতি নিয়ম কাৰ্যসূচীৰ সহায়ত গণেশ মন্দিৰৰ কমিটিয়ে বনাই দিয়ে। প্ৰথমে অভিষেক, তাৰপিছত গণেশ পূজা, যজ্ঞ, অঞ্জলি যজ্ঞ, ইয়াতে দুপৰীয়াৰ আহাৰৰো ব্যৱস্থা কৰে। তাৰপিছত ৰাতিত গণেশ বন্দনা, গোৱালিনীৰ গীত, গীতৰো আয়োজন কৰা হয়। এই গণেশ আখৰা মন্দিৰত এটা মাৰ্বলৰ মূৰ্তি অনা হৈছে, যিটো 2018 চনত টান পাই উঠে। তাৰপিছত এই মাৰ্বলৰ মূৰ্তিটো জয়পুৰৰ পৰা অনা হৈছে বুলি কমিটিয়ে জানিবলৈ দিয়ে। গণেশ মন্দিৰৰ গেট ৰাতিপুৱা 9 বজাত খুলি দিয়ে আৰু ৰাতি 11 বজাত বন্ধ কৰি দিয়ে। আপোনালোকে আহি চাব পাৰে কিমান ধুনীয়া মন্দিৰটো। ইয়াতে এজনী ভণ্টিয়ে নাচি আছে আৰু ভণ্টিজনীৰ মায়ে ভিডিঅ' বনাই আছে। চাওক আপোনালোকে কিমান ধুনীয়া ঠাই। আপোনালোকে আহি ইয়াতে চাব পাৰে, বহুত ধুনীয়া ঠাই। ইয়াতে আহিলে মনটো এনেই ভাল লাগি যায়। ফটো তাত ঠাইও বহুত ধুনীয়াকৈ বনাই দিছে তেওঁলোকে। এইফালে যে মই গৈ আছোঁ, আপুনি চাওক ইয়াতে কিমান ধুনীয়া ৰাস্তা নিচিনা লাগি আছে। কিন্তু এইটো ৰাস্তা নহয়, এইটো কেনেকৈ 3D নিচিনাকৈ বনাইছে। ইয়াতে গণেশ মন্দিৰত ফুৰিবলৈ আহিলে চবে ইয়াতে এটা হ'লেও ফটো ল'ব। ময়ো ফটো ল'বলৈ গৈছোঁ, বহি ফটো এটা লৈছোঁ, তাৰপিছত উঠি আহিছোঁ। আৰু ইয়াতে আগতে এইটো নাছিলে, এইটো গেষ্ট হাউচৰ নিচিনাকৈ বনাইছে। ইয়াতে মানুহ বহি গল্প কৰিব পাৰে, আড্ডা দিব পাৰে। কিমান ধুনীয়াকৈ বনাইছে! এই মোৰ কাষত যে ল'ৰা দুজন বহি আছে, তেওঁলোকে বহুত ফটো উঠিছে, কিন্তু ফটো ভাল হোৱা নাই কাৰণে এজন ল'ৰাই আৰু বেলেগ এজন ল'ৰাক গালি দি আছিলে। আৰু মই ইয়াতে প্ৰথমতে পানী নাই বুলি ভাবিছিলোঁ, মই বহি দিলোঁ। কিন্তু বহি বহাৰ পৰা উঠি মই যেতিয়া মোৰ কোমৰত হাত দিছোঁ, তেতিয়াই গম পাইছোঁ যে ইয়াতে পানী আছে। তলত মানে বৰষুণ দিছিলে আগতে, মানে অলপ অলপ পানী আছিলে, মোৰ একদম ভিজি গৈছিলে। আপোনালোকে আহি গণেশ মন্দিৰটো চাই যাব পাৰে, কিমান ধুনীয়া মন্দিৰ।